মোবাইলৰ ধৰক চুৰি হৈ গৈছে তো কেনেকৈ ইজিভাৱে আপোনালোকে ট্ৰেকিং কৰিব পাৰিব আৰু প্লাছ চুৰটোকো আপোনালোকক এতিয়া মই লোকেশ্যন ট্ৰেকিংটো দেখুৱাম আৰু কেনেকৈ আপোনালোকৰ মোবাইলৰ ৰিং হ'ব যেতিয়া চুৰি হ'ব তো যেতিয়া আপোনালোকে প্লে চাউণ্ড দিব তো শব্দ পাই আছে हेलो फ्रेंड्स तो आज आपलोके थामलेन चाই চাগে গম পাই গৈছে তো আজি মই যোনটো আপোনালোকক দেখুৱাম বহুত দৰকাৰী বস্তু হয় আৰু আপোনালোকে এটো কাম কৰিব যেতিয়া আপোনালোকৰ মোবাইল চুৰি হ'ব বা মোবাইল গায়ব হৈ যাব তো মই আপোনালোকক যোনটো দেখুৱাম এটো হল আপোনালোকৰ মোবাইল ট্ৰেকিং কৰা তো বহুতৰে চাগে মোবাইল এনেকুৱা হয় কি কেতিয়াবা পাহৰি যোৱা যায় বা কোনবা এটা ঠাইত থৈ পাহৰি গলে আৰু বা কাৰোবাৰ লগত এনেকুৱা হয় কি মোবাইল চুৰি হৈ যায় তো হেতু ক্ষেত্ৰত আপোনালোকে প্ৰথম কোনটো পদক্ষেপ ল'ব আপোনালোকে ফাৰ্স্ট পুলিচৰ ওচৰত যাব নে কি আপোনালোকে নিজৰ সলভ ওলাই আপোনালোকে সলভ কৰিব চাব মানে যোনটো প্ৰবলেমটো হৈ আছে তো হেতু মই আপোনালোকক ক'ব বিচাৰিছো তো ফাৰ্স্টত আপোনালোকে পুলিচৰ ওচৰত যোৱাৰ আগতে তো আপোনালোকে নিজে এই বস্তুটো ট্ৰাই কৰি লওক এই বস্তুটো ট্ৰাই কৰিলে আপোনালোকৰ মোবাইল একদম পুৰা এক্সাক্ট লোকেশ্যন দেখাব আৰু প্লাস মোবাইলৰ আপোনালোকৰ ৰিংটোন দি মানে আপোনালোকৰ বহুত টাইমলৈকে ৰিং বাজি থাকিব তো যেতিয়া আপোনালোকৰ ওচৰত যদি চোৰটো থাকে বা কোনবা আপোনালোকৰ মোবাইলটো যোনটো হেৰাইছিল মানে মোবাইলটো তো এই হেৰুৱা মোবাইলটো যদি আপোনালোকৰ ওচৰত থাকে তো আপোনালোকে পাই যাব আৰু বা চোৰটো যদি আপোনালোকৰ ওচৰত থাকে তো আপোনালোকে তাক কেচ কৰি ল'ব পাৰিব তো এটো একদম জেনুইন বস্তু হয় কোনো থাৰ্ড এপ্লিকেশন নহয় এটো আমাৰ গুগলৰ পৰা বনোৱাই হয় এটা সেফটি প্ৰসিডিউৰ বস্তু হয় সো যত আপোনালোকে গম পাইছে চাগে আইফোনৰ নিচিনা ডাঙৰ ডাঙৰ মোবাইলটো এই বস্তুটো থাকে যেতিয়া আইফোন চুৰি হৈ যায় তো বস্তুটো কেনেকৈ হেৰি কৰি লয় মানে কেনেকৈ ট্ৰেক কৰি হেৰি কৰে তো আজিও মই এই বস্তুটোত আপোনালোকৰ ভিডিঅ'টোত এটোৱে দেখুৱাম কি আপোনালোকৰ নিজৰ মোবাইল কেনেকৈ ট্ৰেক কৰি ল'ব বা আপোনালোকৰ ফ্ৰেণ্ডৰ মোবাইলো যদি থাকে যাৰ ফ্ৰেণ্ডছ মোবাইলৰ ধৰক চুৰি হৈ গৈছে তো কেনেকৈ ইজিভাৱে আপোনালোকে ট্ৰেকিং কৰিব পাৰিব আৰু প্লাস চুৰটোকো উত্তম মাধ্যম দিব পাৰিব তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো এইটো বাবে আপোনালোকে ফাৰ্স্ট হেৰি ফাইন্ড মাই ডিভাইস বুলি মাৰিব মই মাই লোকেশ্যন ট্ৰেকিং মাৰিছিলোঁ কিন্তু বাট এটো নামাৰিব আপোনালোকে ফাইন্ড মাই ডিভাইস মাৰিব তো তাৰ বদলে আপোনালোকৰ দুটা অপচন আহিব এটা হ'ল ফাৰ্স্ট অফ অল এন্ড্ৰইড এপ্লিকেশ্যন এটা আহিব আৰু এটা ৱেব চাৰ্চ আহিব তো আপোনালোকৰ যোনটো অপচন পাব ফাইন্ড মাই ডিভাইস তো হেতুত আপোনালোকে ক্লিক কৰি ল'ব তো এটো আপোনালোকৰ ফ্ৰেণ্ডৰ মোবাইলত কৰিব যদি আপোনালোকৰ মোবাইল চুৰি হয় তো তাৰপিছত এখিনি ডিসমিস কৰি ল'ব তো তাৰপিছত ইয়াত আপোনালোকে যেতিয়া জিমেইল দি লগইন কৰি ল'ব তেতিয়া আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ দেখাই দিব আপোনাৰ মোবাইলৰ পৰিস্থিতি কি হৈ আছে এতিয়া বৰ্তমান তো ইয়াত মোৰ টোটালি চাৰ্জ হৈ আছে এতিয়া 82% আৰু BSNL হেৰি হয় নেটৱৰ্ক আৰু হেৰি আপোনাৰ EMI যোনটো নাম্বাৰ আছে ন EMI নাম্বাৰটো দেখাই দিব যোনটো ইনফো ক্লিক কৰিলে তো মই ইয়াত EMI নাম্বাৰটো দিয়াৰ কাৰণ হ'ল কিয় কাৰণ কি আপোনালোকে হেতু যেতিয়া ভৱিষ্যতত পুলিচৰ ওচৰত কমপ্লেইন দিব পাৰে তো তাত গৈ আপোনালোকে দিব পাৰে EMI নাম্বাৰ দি আৰু তাৰ পাছত আপোনালোকৰ সিকিউৰিটি অপচন থাকে তো ফাৰ্স্ট অফ অল আপোনালোকে সিকিউৰিটি অন কৰি ল'ব তো সিকিউৰিটিত আপোনালোকে মেছেজ দিব পাৰে আপোনালোকৰ ফোন নাম্বাৰটো দি দিব পাৰে মানে ফ্ৰেণ্ডৰ বা যোনটো যাৰ মোবাইলৰ নাম্বাৰ আছে যাতে আপোনালোকক কন্টেক্ট কৰিব পাৰে তো এটো দিলে কি সুবিধা হ'ব যেতিয়া আপোনালোকৰ মোবাইল কোনবা পাব তো এই মেছেজটো ইহতক দেখুৱাব মানে মোবাইলটো দেখাব আৰু আপোনালোকে হেল্প কৰিব পাৰে বহুত মানুহ আছে এনেকুৱা যোনবোৰ তো মোবাইল হেৰাই গলে হেল্পও কৰে মানে ঘূৰাই দিয়া সহায় কৰে কিন্তু বাট চুৰৰ ক্ষেত্ৰত এটো নহয় তো চুৰৰ ক্ষেত্ৰতটো ইহতে এবোৰ নুবুজিব তো এটো বাবে আপোনালোকে ইয়াৰ পৰা পিনো সেট কৰি দিব পাৰে তাৰ পৰা পিন সেট কৰি ল'ব পাৰে তো মই হেতু বাবে এবাৰ বেক কৰি লৈছো আপোনালোকক আকৌ দেখাবলৈ তো সিকিউৰ ডিভাইস যোনটো থাকে হেকনত দিলে হেৰি হ'ব আপোনালোকৰ মেছেজ দেখুৱাব আৰু আপোনালোকে পিন সেট কৰি দিব পাৰে যোনটো বাবে মোবাইলটো অফ কৰিব নোৱাৰিব চুৰটোৱে তো আৰু যদি হেৰি ভাল মানুহ থাকে তো মেছেজটো পপ আপ হ'ব আৰু ইহতে ঘূৰাই দিবও পাৰে তো হেতু বাবে সিকিউৰিটি ডিভাইসৰ হেৰিটো অপচনত এটো আছে তো এতিয়া মই আপোনালোকক তো যেতিয়া আপোনালোকে প্লে সাউন্ড দিব তো শব্দ পাই আছে তো সাউন্ড তো একচুয়ালি প্লে সাউন্ডটো হয় কি তো যেতিয়া আপোনালোকে প্লে সাউন্ডৰ অপচনটো ক্লিক কৰে তো মোবাইলটো আপোনালোকৰ 5 মিনিট সময়লৈকে বাজি থাকিব যোনকন এৰিয়াতে থাকক আৰু তাৰপিছত আপোনালোকৰ অটো ডিটেক্ট হৈ পুৰা এক্সাক্ট লোকেশ্যনটো আপোনালোকৰ দি দিব যোনটো এল্টিটিউড আৰু এপ্টিটিউডৰ হেডু দি দিয়ে তো মই দেখুৱাইছো চাওক তো সাউন্ডটো বাজি আছে তো মেপটো যেতিয়া মই অলপ ক্লোজ কৰি আহিম তো আপোনালোকৰ চাওক মোবাইলৰ অপচনটো দেখাই দিছে তো জাস্ট তাতে ক্লিক কৰি দিব তাত ক্লিক কৰিলে আপোনালোকৰ হেৰি উলাই আহিব মোবাইলত জিপিএছৰ হেৰি সৰি গুগল মেপত আপোনালোকৰ এটো সম্পূৰ্ণ হেৰিখিনি দেখাই দিব কোড আৰু এটো কিন্তু পুৰা এক্সাক্ট লোকেশ্যন দেখায় আৰু কোনো মিস্টেক নাই লোকেশ্যনত সো আপোনালোকে ডাইৰেকশ্যন দি দিব পাৰে তো যেতিয়া মোবাইলটো হেৰাই
তো ডাইৰেকশ্যনৰ পৰা আপোনালোকৰ যোনটো লোকেশ্যনৰ পৰা আছে তো তাৰলৈকে আপোনালোকে কিমান দূৰত গৈছে বা কি কৰি আছে মানুহজনে মোবাইলটো কোনফালে নি আছে তো সম্পূৰ্ণ বস্তুখিনি আপোনালোকে ট্ৰেক কৰি থাকিব পাৰিব এইটোৰ দ্বাৰা পাৰিলে তাৰপিছতহে আপোনালোকে পুলিচৰ ওচৰত কমপ্লেইন দিয়ক এইটো আপোনালোকে শীঘ্ৰে কৰি লোৱা বেছি ভাল কাৰণ কিয় তেতিয়া মোবাইল চুৰ হোৱাটো কমেই হৈ যাব কাৰণ কিয় যেতিয়া আপোনালোকে এইটো লগে লগে কৰিব তো ফাৰ্ষ্ট অফ অল চোৰে মোবাইলটো অফ কৰিব নোৱাৰিব উইদাউট পাৰ্মিশ্যনত আৰু সিহঁতে পিনো চেঞ্জ কৰিব নোৱাৰিব তো সেইটো বাবে এইটো প্ৰচেছ আপোনালোকে ফাৰ্ষ্ট অফ অল কৰি ল'ব যেতিয়াই মোবাইলটো চুৰি হয় তো ইমান কণে আছিল তো যেতিয়াই আপোনালোকে চুৰ বা আপোনালোকৰ মোবাইল হেৰাই তো এইটকণ প্ৰচেছ কৰি ল'ব ভাল হ'ব আপোনালোকৰ বাবে পাইছে বুলি আৰু মই সম্পূৰ্ণ ডিটেইলছত দেখুৱাই দিছোঁ আপোনালোকে কি কেনেকৈ কৰিব আৰু এনেকুৱা আপকামিং যদি বেলেগ নতুন কিবা ক্ৰিয়েটিভ বস্তু যদি চাই ভাল লাগে বা টেকনিকেল ৰিলেটেড বস্তু ভাল লাগে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদি অলপো হেল্পফুল হয় তো থেংকছ ফৰ ৱাচিং